প্ৰদান কৰিছিলোঁ। খুব মোৰ প্ৰিয় গীতটি সকলোৰে কাৰণে গাবলৈ লৈছোঁ, ধুনীয়াকৈ হ'বলৈ সহযোগ কৰিলে ভাল লাগিব। পাহাৰ বুলি গাব নোৱাৰো নহয়, কি বুলি গাব লাগিব আপোনালোকে জানে, মই কি বুলি গাব লাগিব। আছে ন, মই দেখিছো গোটেই ছোৱালীবিলাক ধুনীয়া, কিন্তু ছোৱালীবিলাক নহয় গোটেই মানুহখিনি ধুনীয়া আচলতে, হয়নে নহয়? সকলোৱে পঢ়িকে সহযোগ কৰিব আশা কৰিছো দেই।
সকলে একেলগে।